নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ স্বাগতম জনাই পুনৰ এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিত মই মালপোৱা ৰেচিপি লৈ আহিছোঁ। মালপোৱা বনাবলৈ মই লৈছোঁ 2 কাপ পিঠাগুড়ি, 1 কাপ ভাতৰ চাউলৰ পিঠাগুড়ি আৰু আনটো কাপত আছে বৰা চাউলৰ পিঠাগুড়ি। বৰা চাউলৰ পিঠাগুড়ি কমকৈ লৈছোঁ, সেইকাৰণে সৰু কাপত ল'লোঁ, আৰু ভাতৰ চাউলৰ পিঠাগুড়ি বেছিকৈ লৈছোঁ, সেইকাৰণে ডাঙৰ কাপত ল'লোঁ। মই ভাতৰ চাউলৰ পিঠাগুড়িখিনি দি দিলোঁ। এইখিনি বৰা চাউলৰ পিঠাগুড়ি। ইয়াতে দিছোঁ নিমখ আৰু আধা চামুচ বেকিং পাউডাৰ। লগতে দিছোঁ 2 চামুচ ভজা তেল আৰু 2টা ইলাচি। মালপোৱাকেইটা সোৱাদ হ'বলৈ ইয়াতে মই ভজা নাৰিকল 2 চামুচ দিলোঁ। নাৰিকলখিনি দিলে খাবলৈ খুবেই টেষ্টি হয়। এইখিনি দি মই ভালদৰে মিহলাই ল'ম। এতিয়া ইয়াতে মই অলপকৈ পানী দিছোঁ। পানীখিনি দিওঁতে খুব সাৱধানে দিব লাগিব, যাতে বেছি বা কমকৈ নপৰে। পানীখিনি দি মই এনেদৰে বনাই লৈছোঁ আৰু 10 মিনিটমান সময় ৰাখি থৈছোঁ। 10 মিনিট হৈ যোৱাৰ পিছত মই কেৰাহী এটাত তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই মালপোৱাকেইটা এটা এটাকৈ বহাই দিছোঁ। এই মালপোৱাকেইটা খাবলৈ বিৰাটেই টেষ্টি হৈছে। আশা কৰোঁ ভিডিঅ'টি চাই সকলোৱে ভাল পাইছে। এনেদৰে ভিডিঅ'বোৰ চাই থাকিবলৈ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে কাষত থকা বেল আইকনটো দবাই দিব। এয়া মোৰ প্ৰথম মালপোৱাটো হৈ গ'ল। এনেদৰে মই আটাইখিনি মালপোৱা বনোৱা হৈ গ'ল। ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ। ধন্যবাদ।